এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰীৰ মন্তব্য সংবিধান হলনি হ'ব পাৰে কিন্তু কোৰাণ কেতিয়াও হলনি নহয় কোন এগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী কি প্ৰসংগত তেওঁ কৈছিল এই কথা ফেচ অফ দ্য ডেৰ আজিৰ খণ্ডত জানোৱা হওক এই সম্পৰ্কে সবিশেষ ফাৰুক আব্দুল্লাহ জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা নেশ্যনেল কনফাৰেন্স দলৰ অধ্যক্ষ ফাৰুক আব্দুল্লাই শেহতীয়াকৈ এক মন্তব্য প্ৰকাশ কৰিছে এক সাক্ষাৎকাৰত তেওঁ উল্লেখ কৰিছে যে দেশত যিমানেই মন্দিৰ নিৰ্মাণ নহওক কিয় যিমানেই মছজিদ ধ্বংস নকৰক কিয় কিন্তু আল্লাৰ ৰাস্তা কেতিয়াও বন্ধ নহয় দৰাচলতে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বৰে পৰাই ৰাম মন্দিৰ নিৰ্মাণ কাৰ্যসূচীত প্ৰশ্ন উত্থাপন কৰি আহিছে তদুপৰি শেহতীয়াকৈ মথুৰা কাশীক কেন্দ্ৰ কৰি উত্থাপন কৰা দাবীবোৰক লৈও প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ফাৰুক আব্দুল্লাই উল্লেখযোগ্য যে এই সাক্ষাৎকাৰত তেওঁ 370 ধাৰাৰ ওপৰতো মন্তব্য আগবঢ়াইছে তেওঁক সোধা এক প্ৰশ্নৰ উত্তৰত তেওঁ ওলোটাই প্ৰশ্ন উত্থাপন কৰিছে যে যদি 370 ধাৰা আঁতৰোৱাৰ পাছত ৰাজ্যখনত কিবা সলনি হ'লহেঁতেন তেন্তে কিয় জম্মু কাশ্মীৰত নিৰ্বাচন অনুষ্ঠিত নহ'ল কিন্তু ইয়াৰ পাছতো বিজেপিয়ে কিয় নিৰ্বাচনী প্ৰচাৰত 370 ধাৰাৰ প্ৰসংগ টানি আনিছে সেয়া সন্দেহৰ আৱৰ্তন বিজেপিয়ে জম্মু কাশ্মীৰত শান্তি ঘূৰি অহাৰ কথা কোৱাক লৈও ফাৰুক আব্দুল্লাই আপোচ কৰা পৰিলক্ষিত হৈছে তেওঁৰ মন্তব্য অনুসৰি ৰাজ্যখনত শেহতীয়াকৈ সেনাৰ ওপৰত আক্ৰমণ হৈ আছে সেনাৰ বিষয়া শ্বহীদ হৈছে আৰক্ষীৰ জোৱানো শ্বহীদ হৈছে তেন্তে শান্তি কেন্দ্ৰৰে ঘূৰি আহিছে উল্লেখযোগ্য যে শেহতীয়াকৈ জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকী বিজেপিৰ এনডি মিত্ৰজোঁটত যোগদান কৰাৰ সংকেত পোৱা গৈছিল কিন্তু ইতিমধ্যে তেওঁ কোনো মিত্ৰজোঁটত যোগদান নকৰোঁ বুলি কোৱাৰ লগতে অকলেই নিৰ্বাচন খেলাৰ কথা উল্লেখ কৰিছে নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ ডিজিটেল